নমস্কাৰ আবেলি বাতৰি হৈতে ষ্টুডিঅত মনেনা এতিয়া চাইলো হক প্ৰধান বাতৰি হ'ব অপাৰেশ্যন মহাদীপৰ লগত জড়িত সেনা আৰক্ষী আৰু সিআৰপিএফৰ জোৱানক সাক্ষাৎ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ পেহেলগাম আক্ৰমণৰ লগত জড়িত তিনিটাকৈ সন্ত্ৰাসবাদীক নিধন কৰাৰ বাবে সম্বৰ্ধনা মধ্যপ্ৰদেশত অনুষ্ঠিত ৰণ সংবাদত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ অংশগ্ৰহণ দেশৰ সশস্ত্ৰ বাহিনীক সকলো ধৰণৰ প্ৰত্যাহ্বানৰ বাবে সাজু থাকিবলৈ আহ্বান BTC নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পাছতে কোকৰাঝাৰ জিলাৰ ৰিটাৰ্নিং বিষয়াৰ সংবাদমেল জিলাখনৰ 12টা পৰিষদীয় সমষ্টিৰ বাবে মনোনয়ন পত্ৰ সংগ্ৰহ প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ বিষয়ে সদৰি আজি গণেশ চতুৰ্থী পুৱাৰে পৰা দেশৰ বিভিন্ন প্ৰান্তত গণেশ মন্দিৰত ভক্তৰ দীঘলীয়া শাৰী অসমতো সিদ্ধি বিনায়কৰ আৰাধনাত মুখৰিত চৌদি আৰু কমনৱেলথ ভাৰতোলন চেম্পিয়নশ্বিপত কোয়েলবাৰৰ দুটাকৈ সোণৰ পদক অৰ্জন মহিলাৰ 93 কিলোগ্ৰাম শাখাত স্নেহা সোৰেনৰ ৰূপৰ পদক লাভ এটা বিতং খবৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে আজি অপাৰেশ্যন মহাদীপৰ লগত জড়িত কৰ্মীসকলক সম্বৰ্ধনা জনায় উল্লেখযোগ্য যে ভাৰতীয় সেনা সিআৰপিএফ আৰু জম্মু কাশ্মীৰ আৰক্ষীয়ে যৌথ অভিযান মহাদীপৰ জৰিয়তে পেহেলগাম সন্ত্ৰাসবাদী আক্ৰমণৰ সৈতে জড়িত তিনিজন সন্ত্ৰাসবাদীক নিধন কৰিবলৈ সক্ষম হৈছিল মধ্যপ্ৰদেশৰ মাউস্থিত আৰ্মি ৱাৰ কলেজত অনুষ্ঠিত ৰণ সংবাদত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে অংশগ্ৰহণ কৰে অনুষ্ঠানত ভাষণ প্ৰদান কৰি প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে শেহতীয়া অনুষ্ঠিত ভূ-ৰাজনৈতিক পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি হস্ৰকালীন সংঘাতৰ লগতে 5 বছৰীয়া দীঘলীয়া যুদ্ধলৈকে সশস্ত্ৰ বাহিনী সকলো ধৰণৰ নিৰাপত্তাজনিত প্ৰত্যাহ্বানৰ বাবে সাজু হ'ব লাগিব বুলি মন্তব্য কৰে তেওঁ কয় যে আজিৰ যুগত যুদ্ধবোৰ ইমানেই হঠাৎ আৰু অভাৱনীয় হৈ পৰিছে যে যিকোনো যুদ্ধ কেতিয়া শেষ হ'ব আৰু কিমান দিনলৈ চলিব এইটো ভৱিষ্যতবাণী কৰাটো কঠিন হৈ পৰিছে strikes me as a quite interesting. The name itself is a subject to think about and reflect. And on one hand, Ran evokes the imagery of battle and conflict, and on the other hand, Sambad points towards dialogue, discussion, and reconciliation. At first glance, the two words seem contradictory. Where there is a battle, how can there be a dialogue? And where dialogue is taking place, how can there be a battle? But if we look deeper, this very name embodies one of the most relevant truths of our times. Friends, the name Ranasambad also has historical basis in India and reminds me of many incidents from our history which show us how civilizationally battles means run and dialogues means sambad in India were intertwined. জৈৱ প্ৰযুক্তিৰ ক্ষেত্ৰত আন দেশৰ তুলনাত ভাৰতৰ আগতীয়া বিনিয়োগ আৰু উদ্ভাৱনে ভৱিষ্যতে দেশক বিপুলভাৱে লাভান্বিত কৰিব বুলি কেন্দ্ৰীয় মন্ত্ৰী ডক্টৰ জিতেন্দ্ৰ সিঙে মন্তব্য কৰিছে নতুন দিল্লীত আজি এখন সংবাদমেল সম্বোধন কৰি ডক্টৰ সিঙে চৰকাৰৰ বায়ো E3 নীতিয়ে এসময়ত আওকাণ কৰা বায়োটেকৰ ক্ষেত্ৰখন শেহতীয়াকৈ যুৱক-যুৱতীসকলৰ মাজত আকৰ্ষণৰ বিষয় হৈ পৰিছে বুলি সদৰি কৰে তেওঁ লগতে কয় যে এই ক্ষেত্ৰখনে প্ৰচণ্ড সম্ভাৱনা দেখুৱাইছে আৰু 2030 চনৰ ভিতৰত অৰ্থনীতি $300 বিলিয়ন যোগ কৰিব বুলি ধাৰণা কৰা হৈছে And I think within 1 year, very subtly, there has been a transformation because many of us belong to the times when nobody could understand what was biotechnology. So half the people thought it was a branch of engineering, the other thought they were a branch of medicine. So it was very difficult to figure out at that time whether it was an engineer's concern or a doctor's concern. And we also seen those times when if any youngster did a course or a BTech in biophysics, he or she would be at a loss to find a job in India.
জাপান আৰু চীন ভ্ৰমণ কাৰ্যসূচীৰে কাইলৈ সন্ধিয়া জাপানলৈ ৰাওনা হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। জাপানত প্ৰধানমন্ত্ৰীগৰাকীয়ে 15 সংখ্যক ভাৰত-জাপানৰ বাৰ্ষিক শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰিব। আনহাতে এই ভ্ৰমণকালত চীনৰ ৰাষ্ট্ৰপতিৰ আমন্ত্ৰণ মৰ্মে প্ৰধানমন্ত্ৰী মোদীয়ে চীনত অনুষ্ঠিত হ'বলগীয়া SCO শীৰ্ষক সন্মিলনতো অংশ ল'ব। ভাৰতৰ বৈদেশিক সচিব বিক্ৰম মিশ্ৰীয়ে আজি এখন সংবাদমেল সম্বোধন কৰি এই বিষয়ে সদৰি কৰে। Shri Narendra Modi is embarking on an official visit to Japan on the evening of 28th August. He will be in Japan on the 29th and the 30th of August for holding the 15th India-Japan Annual Summit with the Prime Minister of Japan, His Excellency Shigeru Ishiba. This is a significant visit for several reasons. It's Prime Minister Modi's first annual summit with Prime Minister Ishiba. It is also his first standalone visit to Japan in nearly 7 years. He last visited for the annual summit in 2018. Since then, of course, he has visited Japan, but that has been for multilateral engagements and other ceremonial events. So this will be a visit that will be fully dedicated to the bilateral agenda between India and Japan. This is also Prime Minister's 8th visit to Japan since he took office in 2014 and reflects the very high priority that this particular relationship has in our foreign relations. The annual summit between India and Japan, as you would be aware, represents the highest level dialogue mechanism that exists between the two countries, and it drives the agenda of the India-Japan Special Strategic and Global Partnership. Prime Minister has met Prime Minister Ishiba of Japan on previous occasions on the sidelines of international events. They first met, I think, it was in Vientiane on the sidelines of the ASEAN Summit, and more recently on the sidelines of the G7 Summit in Kananaskis in Canada in June of this year. ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদে 17বাৰ বাবে পুনৰ পিছুৱালে নিৰাপত্তা পৰিষদৰ সংস্কাৰৰ সম্বন্ধীয় বৈঠক। পৰৱৰ্তী অধিৱেশনতহে এই বিষয়টো আলোচনা কৰা হ'ব বুলি পৰিষদে সদৰি কৰে। ইফালে G4 ৰাষ্ট্ৰক্ৰমে ভাৰত, ব্ৰাজিল, জাৰ্মানী আৰু জাপানে এই বিলম্ব প্ৰক্ৰিয়াক সমালোচনা কৰাৰ লগতে পৰিষদত স্থায়ী আসনৰ সংখ্যা বৃদ্ধি কৰাৰ পোষকতা কৰে। জম্মু কাশ্মীৰৰ কাট্ৰাত সংঘটিত ভয়ংকৰ ভূমিস্খলনৰ নিহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে। প্ৰবল বৃষ্টিপাতৰ ফলত কাট্ৰাৰ বৈষ্ণোদেৱী ধামৰ সমীপৰ মঙলবাৰে ভূমিস্খলন সংঘটিত হয়। CRPFৰ 6 বেটেলিয়ন দলে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। ইয়াৰ উপৰি বৈষ্ণোদেৱীলৈ যোৱা আবদ্ধ তীৰ্থযাত্ৰীসকলক নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰাৰ লগতে আহতসকলক চিকিৎসা প্ৰদানৰ ব্যৱস্থা কৰা হৈছে। কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী ডক্টৰ জিতেন্দ্ৰ সিঙে প্ৰকাশ কৰা অনুসৰি SDRF, NDRF, অৰ্ধসামৰিক বাহিনী, নৌসেনা, স্থলসেনা, বায়ুসেনাই স্থানীয় প্ৰশাসনক সহযোগিতা আগবঢ়াই আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঘটনাত প্ৰাণ হেৰুওৱা লোকসকলৰ প্ৰতি গভীৰ সমবেদনা প্ৰকাশ কৰি সকলো প্ৰকাৰৰ সহায়ৰ আশ্বাস প্ৰদান কৰি আহিছে। আনহাতে প্ৰতিকূল পৰিস্থিতিৰ বাবে উত্তৰ ৰেলৱে জন্মুৰ পৰা 18খন ৰেলৰ সেৱা বাতিল কৰিছে। উল্লেখযোগ্য যে সোমবাৰে নিশাৰে পৰা জম্মু কাশ্মীৰত এটা দশকৰ ভিতৰত সৰ্বাধিক বৃষ্টিপাত হোৱা পৰিলক্ষিত হয়। প্ৰবল বৃষ্টিপাতৰ ফলত বিভিন্ন অঞ্চলত বান, ভূমিস্খলন সংঘটিত হোৱাৰ লগতে বিভিন্ন দলং, পথ আদি বিধ্বস্ত হৈ পৰিছে। I must appreciate the administration. They have been on the job throughout the night. The divisional commissioner is himself sitting along with the representatives of all the departments. Of course, the water levels of the river Tavi have receded, which passes through Jammu, but the water levels of river Chenab have not yet. They were close to the danger mark early morning, then they crossed the danger mark, then somehow receded, but still. And the rain is continuing, though of a lesser intensity. Many structures have got damaged, as you were also showing one of the bridges, Tavi bridges in Jammu, and also that monumental Madhupur bridge, which went down in the history when Dr. Sama Prasad Mukherjee was arrested from the middle of that bridge on the 11th of May 1953. That bridge also
খন্তেক বিৰতিৰ পিছত আছে আৰু খবৰ মাৰ নয়ন মনি দেউতাৰ মাজনী হৃদয় যায় চিনি এই ঘৰৰ জীয়ৰী প্ৰতিখন ঘৰৰে প্ৰত্যেকৰ হৃদয়তে ঠাই পোৱা আমুল তাজা সদায় ফ্ৰেছ এই ঘৰৰ জীয়ৰী বিজুলীৰ বিল গেলামাল স্কুলৰ ফিজ সকলো হৈ গ'ল বাজেট ৫,০০০ বাচি গ'ল নতুন মেখেলা চাদৰ লৈ লোৱা নলওঁ যোৱা মাহতহে লৈছিলো আৰু এযোৰ নলওঁ প্ৰথমে বাজেট বনাওক তাৰ পিছত কমকৈ বস্তু ধন বেংকত জমা কৰক আৰু পইচা কেনেকৈ বাঢ়িছে চাওক বৰ জ্ঞানী এতিয়া যোৱা RBI কয় বিত্তীয় বুদ্ধিমত্তা সমৃদ্ধ মহিলা Make it gold standard with Amul Gold. बनाओ गोल्ड स्टैंडर्ड वाला मिल्क केक और जस्ट एंजॉय अ ग्लास फुल ब्लेंड करो स्ट्रॉबेरी का मिल्क शेक मेक इट गोल्ड स्टैंडर्ड विद अमूल गोल्ड घी में लाओ गोल्डन रिचनेस और दही में पूरी प्योरिटी चाय बनाओ या कॉफी मेक इट गोल्ड स्टैंडर्ड विद अमूल गोल्ड शाही पनीर या स्मूदीज रिच खीर या हो दाल मखनी मेक इट गोल्ड स्टैंडर्ड विद अमूल गोल्ड अमूल दूध पीता है इंडिया উভতি আহিছোঁ বাতৰি মাজলৈ অসম ৰাজ্যিক নিৰ্বাচন আয়োগে অহা ২২ ছেপ্টেম্বৰত BTC নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পাছতে বিটিআৰ অন্তৰ্গত ৫খন জিলাৰ প্ৰশাসন ব্যস্ত হৈ পৰিছে কোকৰাঝাৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত আজি জিলাৰ ৰিটাৰ্নিং বিষয়া তথা আয়ুক্ত মাছান্দা এম পাৰ্টিনে এখন সংবাদমেল সম্বোধন কৰে সংবাদমেলখনত ৰিটাৰ্নিং বিষয়াগৰাকীয়ে কোকৰাঝাৰ জিলাৰ ১২টা পৰিষদীয় সমষ্টিৰ বাবে ইতিমধ্যে মনোনয়ন পত্ৰ সংগ্ৰহ আৰম্ভ হৈছে বুলি জনায় সন্ধিয়া সময়তে আমাৰ আসাম ষ্টেট ইলেকশ্যন কমিশ্যনে নিৰ্বাচনৰ BTC নিৰ্বাচনী ডিক্লেয়াৰ কৰি দিছে আৰু তাৰ পৰা গোটেই জিলাখনত MCC লাগু হৈ গৈছে MCCও বহুতখিনি প্ৰক্ৰিয়া আছে সেইখিনি যিমান কৰিবলগীয়া আছে সেইখিনি আমি আমাৰ পলিটিকেল পাৰ্টিজক ইতিমধ্যে মাতিছোঁ তেখেতসকলক আমি জনাই দিম 26 অগষ্টত নোটিছ অফ ইলেকশ্যন ইছ্যু কৰি দিলে আসাম ষ্টেট ইলেকশ্যন কমিশ্যনে তাৰপিছত লাষ্ট ডেট ফৰ ফাইলিং অফ নমিনেশ্যনছ আমাৰ আছে 2 ছেপ্টেম্বৰ 2025 মঙলবাৰ স্ক্ৰুটিনি অফ নমিনেশ্যনছ হ'ব 4 ছেপ্টেম্বৰ গুৰুবাৰ বৃহস্পতিবাৰ পাব্লিকেশ্যন অফ দ্য লিষ্ট অফ ভ্যালিডলি নমিনেটেড কেণ্ডিডেটছ হ'ব 4 ছেপ্টেম্বৰ ছেইম দিনাখনে লাষ্ট ডেট ফৰ উইথড্ৰয়েল অফ কেণ্ডিডেটছ ৰখা হৈছে 6 ছেপ্টেম্বৰ 2025 শনিবাৰ পাব্লিকেশ্যন অফ দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটছ আমাৰ যিমান প্ৰতিদ্বন্দ্বিতাসকল আছে তেখেতসকলৰ প্ৰাৰ্থী তালিকা প্ৰকাশ কৰা হ'ব 6 ছেপ্টেম্বৰ 2025 Saturday ভোটদানৰ তাৰিখ হ'ব 22 ছেপ্টেম্বৰ 2025 সোমবাৰৰ দিনাখন কাউণ্টিঙৰ সময়টো গণনাৰ তাৰিখটো ষ্টাৰ্ট হ'ব 26 ছেপ্টেম্বৰ 2025 পৰা নগাঁও জিলাৰ বটাদ্ৰা মৌজাৰ বালিসত্ৰ কিছামতৰ ৩ নং ডাগৰ আৰু আলিজাংনি মৌজাৰ বালিকটীয়া কিছামতৰ জেংনি তিনি আলিৰ মাথাউৰিৰ পৰা প্ৰায় ২৮ বিঘা চৰকাৰী ভূমি আজি বেদখলমুক্ত হয় ৰাজ্য চৰকাৰৰ নিৰ্দেশনা অনুসৰি নগাঁও জিলা প্ৰশাসনে উক্ত অঞ্চলটোত অবৈধভাৱে বসবাস কৰা লোকসকলক ঠাইখিনি খালী কৰিবলৈ জাননী জাৰি কৰিছিল ইয়াৰ পাছতে বিগত ৩ দিন ধৰি অঞ্চলটোৰ বাসিন্দাসকলে নিজেই ঘৰ-দুৱাৰ ভাঙি অন্য ঠাইলৈ আঁতৰি যোৱাৰ ফলত সমগ্ৰ ঠাইখিনি বেদখলমুক্ত হয় ইফালে জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনে আজি অঞ্চলটোত উচ্ছেদ অভিযান চলোৱাৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছিল যদিও বেদখলকাৰীসকলে সহযোগিতা আগবঢ়োৱাৰ বাবে অভিযান চলোৱাৰ পৰা বিৰত থাকে আনহাতে দ্বিতীয় পৰ্যায়ত ঢিং ৰাজচক্ৰৰে আন 7খন গাঁৱত 1047 বিঘা চৰকাৰী ভূমিত উচ্ছেদ অভিযান চলোৱা হ'ব বুলি জানিব পৰা গৈছে যোৱাকালি ৰাতি 10টা বজালৈকে তেওঁলোকে বুলডোজাৰ লগাইছে JCB লগাইছে তেওঁলোকে নিজে গোটেইখিনি ভাঙি লৈ গ'ল তাতে 120খন দোকান আছিলে 51টা ঘৰ আছিলে আৰু মানুহ নিয়েৰলি এফেক্টেড হৈছে 520 কিন্তু বেছিভাগ মানুহৰে প্ৰায় সংখ্যক মানুহৰে তেওঁলোকৰ নিজৰ ঘৰ আছিলে তেওঁলোকে মথাউৰিৰ ওপৰৰ আৰু মথাউৰিৰ ছাইডৰ মাটিখিনি তেওঁলোকে লৈ আছিলে গতিকে অলৰেডি তেওঁলোকক আমি বহুত দিন হৈ গ'ল নটিচ দিয়া 39 দিনেই হ'ল গতিকে নটিচৰ অন্তত তেওঁলোকে যোৱাকালি ইয়াৰ পৰা তেওঁলোকে নিজে ভাঙি গুচি গৈছে
গোৱালপাৰা জিলাৰ দুধনৈ বাক্ৰাপুৰ ৰাজহুৱা খেলপথাৰত আজি দিনজোৰা কাৰ্যসূচীৰে সোণাৰাম আৰু চাংমা মেমৰিয়েল ট্ৰাষ্ট ছ'চাইটিৰ উদ্যোগত গাৰো জনগোষ্ঠীৰ প্ৰথমগৰাকী ৰাজনৈতিক নেতা তথা মুক্তিযুঁজাৰু সোণাৰাম আৰু চাংমাৰ 109 সংখ্যক মৃত্যুবাৰ্ষিকী অনুষ্ঠিত হয়। এই অনুষ্ঠানত উপস্থিত থাকি শিক্ষামন্ত্ৰী ডাঃ অনুজ পেগুৱে পুৱা প্ৰয়াত সোণাৰাম আৰু চাংমাৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। ইয়াৰ পাছতে মন্ত্ৰীগৰাকীয়ে বাক্ৰাপুৰত জনজাতি কল্যাণ বিভাগৰ তৰফৰ পৰা সোণাৰাম আৰু চাংমাৰ স্মৃতিত 1 কোটি টকা ব্যয়ৰ নিৰ্মাণ হ'ব লগা প্ৰেক্ষাগৃহৰ আধাৰশিলা স্থাপন কৰে। আনহাতে ৰাজহুৱা সভাত ভাষণ প্ৰদান কৰি মন্ত্ৰী পেগুৱে শিক্ষা বিভাগে ছাত্ৰ-ছাত্ৰীসকলৰ পাঠ্যপুথিত সোণাৰাম আৰু চাংমাৰ লগতে এনে বীৰসকলৰ বিষয়ে নতুন পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা বুলি জানিবলৈ দিয়ে। Indigenous people সোনাৰাম আৰু চাংমা যিগৰাকী ব্যক্তিয়ে গাৰোসকলক একত্ৰিত কৰি তেওঁলোকৰ ভূমিৰ অধিকাৰ তেওঁলোকৰ যি পৰম্পৰাগত বনভূমিৰ ওপৰত তেওঁলোকৰ অধিকাৰ তাৰ কাৰণে সংগ্ৰাম কৰিছিল আৰু তেখেত এই গোৱালপাৰা জিলাৰ বাক্ৰাপুৰ ইয়াতে তেখেতৰ মৃত্যু হৈছিল। আজি তেখেতৰ 109তম মৃত্যু বাৰ্ষিকী আৰু তাৰ কাৰণে আজি মই গোৱালপাৰা জিলাৰ বাক্ৰাপুৰত আহি মানে সোণাৰাম চাংমা ডাঙৰীয়াৰ তেখেতৰ প্ৰতিমূৰ্তিত মই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰোঁ আৰু অসম চৰকাৰৰ জনজাতি কল্যাণ বিভাগৰ পৰা তেখেতৰ স্মৃতিত ইয়াত 1 কোটি টকা ব্যয় সাপেক্ষে এটা প্ৰেক্ষাগৃহ নিৰ্মাণ কৰাৰ কাৰণে আমি আধাৰশিলা স্থাপন কৰোঁ। এইটো বিত্তীয় বৰ্ষৰ ভিতৰতে নিৰ্মাণ কাৰ্য আৰম্ভ হ'ব আৰু সম্পূৰ্ণ হ'ব। মহানগৰী হাতীগাঁৱৰ পৰা চিএম ভিজিলেন্সে ৰাজ্যিক অতিৰিক্ত কৰ আয়ুক্ত শাকিল সাদুল্লাক আজি আটক কৰে। বৰ্তমান বিষয়জনক চিএম ভিজিলেন্সৰ ৰূপনগৰ কাৰ্যালয়লৈ লৈ যোৱা হৈছে। উল্লেখযোগ্য যে প্ৰায় 6 ঘণ্টা ধৰি সাদুল্লাৰ বাসগৃহত চলা এই অভিযানৰ সময়ত বহু নথিপত্ৰ জব্দ কৰা হয়। বিষয়াগৰাকীৰ বিৰুদ্ধে চাকৰি দিয়াৰ নামত একাংশ লোকৰ পৰা ধন সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপিত হৈছে। নিৰ্ভৰযোগ্য চোৱাংচোৱা তথ্যৰ ভিত্তিত কাছাৰ আৰক্ষীয়ে লক্ষীপুৰ থানাৰ অন্তৰ্গত বৰমাতমা গাঁৱত নিচাজাতীয় সামগ্ৰীৰ অবৈধ সৰবৰাহৰ বিৰুদ্ধে এক বিশেষ অভিযান চলায়। অভিযানৰ সময়ত এখন বাহনৰ পৰা বৃহৎ পৰিমাণৰ নিচাজাতীয় সামগ্ৰী জব্দ কৰা হয়। ইয়াৰ লগতে অভিযানকাৰী দলটোৱে বক্তাৰ হুছেইন লস্কৰ নামৰ এজন লোকক গ্ৰেপ্তাৰ কৰে। জব্দ কৰা নিচাজাতীয় সামগ্ৰীখিনিৰ আনুমানিক বজাৰ মূল্য প্ৰায় 2 কোটি 8 লাখকৈ টকা। আনহাতে এই সামগ্ৰীখিনি গাড়ীখনৰ ভিতৰত বিশেষভাৱে নিৰ্মিত চেম্বাৰত 30টা চাবোনৰ বাকচত মিজোৰামৰ পৰা অনা হৈছিল। এই সন্দৰ্ভত তদন্তৰ অব্যাহত আছে। নিচাযুক্ত সামগ্ৰীৰ অবৈধ সৰবৰাহৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছে আৰু এই অভিযানৰ এক বিশেষ অংশস্বৰূপে আমাৰ এটা বিশেষ অভিযান চলিছিলে। লক্ষীপুৰ অঞ্চলৰ বৰমামদা বুলি এটা ঠাই আছে গাঁও, সেই গাঁও অঞ্চলত এটা গভীৰ নিশা আমাৰ এটা অভিযান চলিছিলে আৰু এই অভিযান কালত আমি এখন টাটা এচি গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যন হ'ল AS011 BC 8769 এই গাড়ীখন আমি তাত ইণ্টাৰচেপ্ট কৰোঁ। গাড়ীখন আমি ৰখাওঁ আৰু গাড়ীখন ৰখাই তাত থকা এজন ব্যক্তি, তেওঁৰ নাম হ'ল মহম্মদ বাক্তাৰ হুছেইন লস্কৰ, তেওঁৰ পিতৃৰ নাম হ'ল আজিৰুদ্দিন লস্কৰ, গাঁও ডুংৰিপাৰ পাৰ্ট 1 সোনাই। তেওঁক যেতিয়া এই মানুহজনক যেতিয়া আমি ধৰোঁ আৰু ধৰি মানুহজনক যেতিয়া আমি খানতালাচি চলাওঁ, সেই গাড়ীখনত বিশেষভাৱে নিৰ্মিত এটা কোঠাত চেম্বাৰ তেওঁ 30টা চাবোনৰ বাকচত নিচাযুক্ত সামগ্ৰী যেনে হিৰ'ইন তাত তেওঁ লুকুৱাই আনিছিলে আৰু এই 30টা চাবোনৰ বাকচত থকা নিচাযুক্ত সামগ্ৰী আমি জব্দ কৰোঁ। নৰৱে চৰকাৰৰ প্ৰতিনিধিসহ কৃষি বিজ্ঞানীৰ এটা দলে আজি দৰং জিলা পৰিদৰ্শন কৰে। আপস্কেল নামৰ এটা কৃষি প্ৰকল্পৰ হৈ এই কাৰ্যসূচী গ্ৰহণ কৰা হয়। নতুন দিল্লীস্থিত নৰৱে দূতাবাসৰ পৰামৰ্শদাতা লিন চিৰি বেঞ্জামিনছৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি এই দলটোত আছে। আনহাতে তেওঁলোকক সহযোগ কৰে কৃষি গৱেষণা সঞ্চালক ডাঃ সঞ্জয় কুমাৰ চেতিয়াৰ লগতে আন বিজ্ঞানীৰে গঠিত আন এটা উচ্চস্তৰীয় দলে। উল্লেখযোগ্য যে এই কৃষি প্ৰকল্প 2019ৰ পৰা 2024 পৰ্যন্ত 5 বছৰৰ বাবে অসমৰ শিৱসাগৰ আৰু গোলাঘাট জিলাত চলিছিল। পূৰ্বৰ প্ৰকল্পৰ সফলতাৰ ফলস্বৰূপে নৰৱে চৰকাৰে পুনৰ এই প্ৰকল্পৰ বাবে আৰ্থিক অনুদান আগবঢ়ায় আৰু ইয়াৰ নাম সলনি কৰি নতুনকৈ দৰং জিলাসহ অসমৰ 11খন জিলাক অন্তৰ্ভুক্ত কৰে। দলটোৱে দৰং জিলাৰ খাৰুপেটীয়াৰ ওচৰৰ বিহুদীয়া গাঁও পৰিদৰ্শন কৰি কৃষকৰ সৈতে মত বিনিময় কৰে। ইয়াৰ উপৰি দৰং জিলাৰ কৃষি বিজ্ঞান কেন্দ্ৰ পৰিদৰ্শন কৰি কেন্দ্ৰটোৱে জিলাখনত গ্ৰহণ কৰা বিভিন্ন উদ্যোগৰ পৰ্যালোচনা কৰে। আমাৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ যিটো কৃষি বিজ্ঞান কেন্দ্ৰ আছে দৰঙস্থ, এই কেন্দ্ৰত উপস্থিত হৈছেহি নৰৱেজিয়ান এম্বেচিৰ কাউন্সিলৰ এগৰাকী
লগতে আছে নিবিঅ' বুলি এটা সংস্থা আছে নৰৱেৰ, তাৰ সেই সংস্থাটোৰ ডাইৰেক্টৰ এগৰাকী আমাৰ লগত আছে, আৰু লগতে এজন বিজ্ঞানী আছে ডক্টৰ টেছফাই বুলি, আৰু লগত স্বামীনাথন ফাউণ্ডেশ্যনৰ তাৰো এজন বিজ্ঞানী ডক্টৰ ৰাজকুমাৰ। তেখেতসকলৰ লগতে আমাৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ বহুজন বিজ্ঞানী আজি ইয়ালৈ আহিছে। ইয়াৰ অহা উদ্দেশ্য এইটোৱেই যে আপস্কেল নামৰ এটা প্ৰকল্প আৰম্ভ হৈছে, যিটোৰ আৰ্থিক অনুদান দিছে নৰৱে চৰকাৰৰ পৰা। আৰু প্ৰথম অৱস্থাত এইটো এটা আছিল ৰেজিলিয়েঞ্চ বুলি প্ৰজেক্ট এটা আছিলে, প্ৰকল্প আছিলে। 5 বছৰ কাম হৈছিলে, 2019 চনৰ পৰা 5 বছৰৰ কাম। তাৰপিছত তেওঁলোকে যিটো ভাল ফল দেখিলে, প্ৰথমতে ইয়াৰ আৰম্ভ হৈছিল অকল 2খন জিলাত, এখন হৈছিলে শিৱসাগৰ, আনখন হৈছিলে গোলাঘাটত। এইবাৰ তেওঁলোকে ভাল কাম দেখাৰ কাৰণে আৰু 5 বছৰৰ কাৰণে প্ৰকল্পটো তেওঁলোকে দিছে, প্ৰকল্পটোৰ কাৰণে তেওঁলোকে অনুদান দিছে, আৰু এইবাৰ 11খন জিলা সামৰি পেলাই এই প্ৰকল্পটো কৰা হৈছে, আৰু ইয়াৰ নাম দিছে আপস্কেল। অসম চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয় ডিব্ৰুগড়ে চেণ্টাৰ অফ এক্সিলেন্স ফৰ ৰেয়াৰ ডিজিজেছ হিচাপে স্বীকৃতি লাভ কৰিছে। নেশ্যনেল পলিচি অফ ৰেয়াৰ ডিজিজেছ 2021ৰ অধীনত কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে চিকিৎসালয়খনক এই সন্মান প্ৰদান কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমযোগে এই কথা প্ৰকাশ কৰিছে। এই স্বীকৃতিয়ে ৰাজ্যৰ স্বাস্থ্য খণ্ডত হোৱা দ্ৰুত বিকাশক প্ৰতিফলিত কৰিছে বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। এতিয়া লৈছো আন এক বিৰতি। মাৰ নয়ন মনি দেউতাৰ মাজনী হৃদয়ে যায় চিনি এই ঘৰৰ জীয়ৰী। প্ৰতিখন ঘৰৰে প্ৰত্যেকৰ হৃদয়তে ঠাই পোৱা আমুল তাজা সদায় ফ্ৰেছ। এই ঘৰৰ জীয়ৰী ভাল ছোৱালী। আহি গ'ল দৰমহা। এতিয়া নতুন কাণফুলি নহয়, প্ৰথমে সঞ্চয়, প্ৰথমে কাণফুলি। শুনক, প্ৰতিমাহে অলপ বচাওক, অলপ বিনিয়োগ কৰক, আৰু অলপ ইমাৰ্জেঞ্চিৰ বাবেও সাঁচক, যাতে হৈ ৰয় টেনশ্যন ফ্ৰী। কিন্তু কাণফুলিৰ কি হ'ব? যাবানে দি দিও ইনজেকশ্যন? RBI কয় বিত্তীয় বুদ্ধিমত্তা সমৃদ্ধ মহিলা। Make it gold standard with Amul Gold. बनाओ गोल्ड स्टैंडर्ड वाला मिल्क केक और जस्ट एंजॉय अ ग्लास फुल। ब्लेंड करो स्ट्रॉबेरी का मिल्क शेक। मेक इट गोल्ड स्टैंडर्ड विद अमूल गोल्ड। घी में लाओ गोल्डन रिचनेस और दही में पूरी प्योरिटी। चाय बनाओ या कॉफी, मेक इट गोल्ड स्टैंडर्ड विद अमूल गोल्ड। शाही पनीर या स्मूदीज, रिच खीर या हो दाल मखनी, मेक इट गोल्ड स्टैंडर्ड विद अमूल गोल्ड। अमूल दूध पीता है इंडिया। উভতাইছো বাতৰি মাছলৈ। গণেশ চতুৰ্থী উপলক্ষে আজি পুৱাৰে পৰা গণেশ মন্দিৰসমূহত পৰিলক্ষিত হৈছে ভক্তৰ দীঘলীয়া শাৰী। অসমৰ বিভিন্ন প্ৰান্তত গণেশ চতুৰ্থীৰ উৎসাহ। এই সন্দৰ্ভত চাওঁহক আমাৰ এক প্ৰতিবেদন। দেশজুৰি গণেশ চতুৰ্থীৰ উৎসাহ। সিদ্ধিবিনায়কৰ আৰাধনাত মুখৰিত চৌদিশ। গণেশ চতুৰ্থী উপলক্ষে পুৱাৰে পৰা গণেশ মন্দিৰসমূহত পৰিলক্ষিত হ'ল ভক্তৰ দীঘলীয়া শাৰী। হাতে হাতে ধূপ নৈবেদ্য লৈ ভক্তসকল ব্যস্ত পূজা অৰ্চনাত। অপায় অমংগল দূৰ হোৱাৰ কামনাৰে সকলোৱে সেৱা লৈছে সিদ্ধিবিনায়কৰ চৰণত। গণেশ চতুৰ্থী উপলক্ষে সমাজৰ সৰ্বত্ৰ মংগল কামনাৰে দেশবাসীলৈ ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰীৰ শুভেচ্ছা। দেশৰ অন্যান্য প্ৰান্তৰ সমান্তৰালকৈ অসমতো গণেশ চতুৰ্থীৰ উৎসাহ। গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত উলহ মালহেৰে পালন কৰা হৈছে গণেশ চতুৰ্থী। গণেশ বন্দনাৰে মুখৰিত গণেশগুৰিৰ গণেশ মন্দিৰৰ লগতে গণেশ মণ্ডপ প্ৰাংগণ। ইফালে গুৱাহাটীৰ এখন পূজাত 41 ফুট উচ্চতাৰ গণেশ মূৰ্তিয়ে দৃষ্টি আকৰ্ষণ কৰিছে ভক্তৰ। এই পূজা ভাগৰ যি গণেশ মূৰ্তিটো দেখিছে, এই মূৰ্তিৰ উচ্চতা হৈছে 41 ফুট আৰু ভক্তৰ সমাগম দেখা গৈছে ইয়াত সমান্তৰালকৈ। আমি দেখুৱাবলৈ যত্ন কৰিম এই পূজা ভাগৰ এইবাৰ থিম হৈছে অপাৰেশ্যন সিন্দুৰ। মহানগৰীৰ লতাশিলৰ গণেশ মন্দিৰতো পুৱাৰ পৰা একেই পৰিৱেশ। ভক্তৰ দীঘলীয়া শাৰী পৰিলক্ষিত হ'ল মন্দিৰত। হয়, দৰ্শন কৰিলোঁ, খুব ভাল লাগিলে আহি। ইয়াৰ পৰাতো আমি সৰুৰ পৰাই ইয়াতে সেৱা কৰোঁ আৰু ইয়াতে আহি ভাল লাগিলে। এইবাৰ সৈনিকৰ ৰূপত গণপতি বাপ্পা।
ডিব্ৰুগড়ৰ শান্তিপাৰাত অপ্ৰতিৰোধ্য অপৰাজেয় ভাৰতীয় সৈনিকক শ্ৰদ্ধা জনাই ব্যতিক্ৰমী ৰূপৰ প্ৰতিমাই দৃষ্টি আকৰ্ষণ কৰিছে ৰাইজৰ। এইটো আমি সবক ইনস্পিৰেশ্যন বুলিয়ে লৈলো যে এইটো আমাৰ ইণ্ডিয়ান আৰ্মি নাথাকিলে আমি থাকিব নোৱাৰিম, হেতি মানে থাকিলে আমি আছো। আনহাতে হাইলাকান্দি জিলাত এইবাৰ ব্যাপক উৎসাহ উদ্দীপনাৰে পালন কৰা হৈছে গণেশ চতুৰ্থী। জিলাখনত প্ৰায় 100ৰো অধিক পূজা অনুষ্ঠিত হৈছে। গণেশ চতুৰ্থী শাৰদীয় যি দুৰ্গা পূজা যিটো আছে ইটোৰ মানে শুৰুৱাত এইটো কোৱা হৈ থাকে, আৰম্ভণি হৈ থাকে। লাহে লাহে এইটো বাঢ়ি আছে। যোৱা বছৰে 4খনমান হৈছিল, এইবছৰত 8-9খন পূজা হৈ আছে হাইলাকান্দিত। বিঘ্নিহৰ্তা গণপতি বাপ্পাই মংগল কৰক সকলোৰে। নিউজ ডেস্ক ৰিপৰ্ট, ডিডি নিউজ অসম। অতি শীঘ্ৰেই OTT প্লেটফৰ্মত আহি আছে মনোজ বাজপেয়ী অভিনীত এখন ৱেব ছিৰিজ আৰু ছবিগৃহলৈ আহি আছে মনীষ মলহোত্ৰা অভিনীত এখন চিনেমা। সবিশেষ চাওক আজিৰ বিনোদনত। পুলিচৰ চকুত ধূলি দি হাৰি যাব পাৰিব নেকি অতি চতুৰ ভোজৰাজ, কিন্তু মধুকাৰ বাপুৰাও জিন্দেৰ চকুত ধূলি দি হাৰি যাব পৰাটো ইমানো সহজ নহয়। अभी अभी सूत्रों से पता चला है कि इंटरपोल का मोस्ट वांटेड क्रिमिनल दिल्ली के तिहाड़ जेल से फरार हो चुका है। नाम क्या बोला साहब उसका? काल भोजराज वाला। এইবাৰ আহি আছে মনোজ বাজপেয়ী অভিনীত এখন সিৰিজ। এগৰাকী আৰক্ষী বিষয়াৰ চৰিত্ৰত অভিনয় কৰিছে মনোজ বাজপেয়ী। এই সিৰিজখনৰ কাৰণে দৰ্শকসকলে অতি আগ্ৰহেৰে বাট চাই আছিল। এই সিৰিজখন আহি আছে অহা সেপ্টেম্বৰত। বম্বে পুলিচ হ্যাভ দ্য ম্যান হু হ্যাড ন্যাবড কাল। तुम्हें सांप पकड़ना आता है झेंडे? सांप कितना भी जहरीला क्यों ना हो सर, मंगूस सांप का बाप होता है। तो तुम हमारे मंगूस हो बिना पूछ का। এই ৱেব সিৰিজখনত মুখ্য চৰিত্ৰত দেখিবলৈ পাব মনোজ বাজপেয়ী আৰু জিম সাৰ্ভক। इंटरनेशनल प्रेशर इज बिल्डिंग अप सर। काल मुंबई में 4 दिन था और वो ষ্ট্ৰোক কিয় হয়, কেনেকৈ জানিব ষ্ট্ৰোকৰ লক্ষণ, ষ্ট্ৰোক আৰু ইয়াৰ প্ৰতিকাৰৰ বিষয়ে জনাব ডাক্তৰ ৰাজ দত্তই। আইডেণ্টিফাই কেনেকৈ হৈছে ষ্ট্ৰোক? এজন মানুহ তেখেতৰ আগতে ডায়েবেটিছ থাকিব পাৰে, প্ৰেছাৰ থাকিব পাৰে, একো নাথাকিবও পাৰে। এজন হেল্ডি জিম কৰিব পাৰে, এজন জিম কৰা যুৱকো হ'ব পাৰে বা যিকোনো মানুহ হ'ব পাৰে। ঠিকেই আছিলে, মানুহজন ধুনীয়া হৈ আছিলে, একোৱেই প্ৰব্লেম নাই। হঠাৎ এটা টাইমত দেখিলে, যিকোনো টাইমত, ৰাতিপুৱা, দুপৰীয়া, ৰাতি 2টা বজাত, 3টা বজাত, যেতিয়াই হ'ব পাৰে যে মানুহজন অলপ বেলেগ ধৰণৰ হৈ গ'ল, গাটো অলপ বেয়া লাগিবলৈ ধৰিলে। নম্বৰ 1, গাটো অলপ বেয়া লাগিবলৈ ধৰিলে। নম্বৰ 2, কথা বতৰাবিলাক অস্পষ্ট হ'বলৈ ধৰিলে। কথা বতৰাবিলাক অস্পষ্ট, আগতে ঠিকেই কৈ আছিলে, লেবালেবি হ'বলৈ আৰম্ভ কৰিলে। তাৰপিছত হয়তো আপুনি দেখিলে যে কোনোবা এটা ছাইড দেখোন দুৰ্বল হৈ গৈছে। তাৰপিছত দেখিলে যে মুখখন অলপমান বেকা হৈ গৈছে। তাৰপিছত আপুনি লগে লগে BPCB চালে, বিপিটো বাঢ়ি থাকিলে 180/100 বা বিপি নৰ্মেল আছে, বা আপুনি চুগাৰ চেক কৰিলে দেখিলে চুগাৰটো বাঢ়ি আছে বা নৰ্মেল থাকিব পাৰে। আৰু কি হ'ব পাৰে যে একো নহ'ব পাৰে, আপোনাৰ না মুখখন বেকা হ'ব পাৰে, না হাত ভৰি দুৰ্বল হ'ব পাৰে, না বিপি বাঢ়িব পাৰে, একো নহ'ব পাৰে। অকল 2টামান বস্তু হ'ব পাৰে যে মানুহজন ৰাতিপুৱালৈকে ঠিকেই আছিলে বা দুপৰীয়ালৈকে ঠিকেই আছিলে, হঠাৎ মানুহজন কথাবিলাক খেলিমেলি হৈ গ'ল। কিবা নাৰ্ভাছ নিচিনা হৈ গ'ল মানুহজন, কথাবিলাক আবুল তাবুল নিচিনা ক'বলৈ ধৰিছে, মোৰ গাটো অলপ বেয়া লাগিছে, তই কিবা কিবি বকি আছে, তেনেকুৱা ধৰণৰো হ'ব পাৰে। মুখখন বেকা গুজৰাটৰ আহমেদাবাদত অনুষ্ঠিত কমনৱেলথ ভাৰোত্তোলন চেম্পিয়নশ্বিপত ভাৰতৰ কোয়েল বাৰে 2টাকৈ সোণৰ পদক দখল কৰিছে। বিশ্ব জুনিয়ৰ শাখাত ছোৱালীৰ 53 কিলোগ্ৰাম স্নেটচ আৰু ক্লিন এণ্ড জেক 2টা শাখাতে কমনৱেলথ ৰেকৰ্ড গঢ়ি কোয়েলে স্বৰ্ণ পদক দখল কৰে। আনহাতে মহিলাৰ 53 কিলোগ্ৰাম শাখাত ভাৰতৰ স্নেহা চুৰেনে ৰূপৰ পদক অৰ্জন কৰিছে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। অপাৰেশ্যন মহাদেৱৰ লগত জড়িত সেনা, আৰক্ষী আৰু CRPFৰ জোৱানক সাক্ষাৎ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। পেহেলগাম আক্ৰমণৰ লগত জড়িত 3টাকৈ সন্ত্ৰাসবাদীক নিধন কৰাৰ বাবে সম্বৰ্ধনা।
মধ্যপ্ৰদেশত অনুষ্ঠিত সংবাদ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ অংশগ্ৰহণ দেশৰ সশস্ত্ৰ বাহিনী সকলো ধৰণৰ প্ৰত্যাহ্বানৰ বাবে সাজু থাকিবলৈ আহ্বান BTC নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পাছতে কোকৰাঝাৰ জিলাৰ ৰিটাৰ্নিং বিষয়াৰ সংবাদমেল জিলাখনৰ 12টা পৰিষদীয় সমষ্টিৰ বাবে মনোনয়ন পত্ৰ সংগ্ৰহ প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ বিষয়ে সদৰি আজি গণেশ চতুৰ্থী পুৱাৰে পৰা দেশৰ বিভিন্ন গণেশ মন্দিৰত ভক্তৰ দীঘলীয়া শাৰী অসমতো সিদ্ধি বিনায়কৰ আৰাধনাত মুখৰিত চৌদিশ আৰু কমনৱেলথ ভাৰোত্তোলন চেম্পিয়নশ্বিপত কোয়েলবাৰৰ দুটাকৈ সোণৰ পদক অৰ্জন মহিলাৰ 53 কিলোগ্ৰাম শাখাত স্নেহা চুৰেনৰ ৰূপৰ পদক লাভ এতিয়াৰ বাতৰি ইমানেই পৰৱৰ্তী বাতৰি সন্ধিয়া 6 বজাত সম্প্ৰচাৰ কৰা হ'ব চাই থাকিব ডিডি অসম ধন্যবাদ